নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে আজি এশটা প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ লৈ আহিছোঁ যথেষ্ট কম সময়তে গোটেইখিনি তথ্য আপোনালোকক দিম প্ৰথমতে ভিডিঅ'টো লাইক কৰিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ এক নম্বৰ প্ৰশ্নটো হৈছে সত্যমেয় জয়তে শব্দটো ক'ৰ পৰা অনা হৈছে যথেষ্ট কমন প্ৰশ্ন উত্তৰ এইটো তো সত্যমেয় জয়তে এইটো মুণ্ডকা উপনিষদৰ পৰা লোৱা হৈছে মনত ৰাখিব মুণ্ডকা উপনিষদ দুই নম্বৰ প্ৰশ্নটো পথৰুঘাটৰ ৰণ বা পথৰুঘাটৰ যুদ্ধ কিহৰ পৰিণতিত সংঘটিত হৈছিলে তো ইংৰাজসকলে ৰাজহ সংগ্ৰহ বৃদ্ধি কৰাৰ বাবে পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল ত' লগতে আপোনালোকে এইটো জানি থওক পথৰুঘাটৰ ৰণ কেতিয়া সংঘটিত হৈছিলে ওঠৰশ চৌৱানব্বৈ চনৰ আঠাইছ জানুৱাৰী তাৰিখে পথৰুঘাটৰ ৰণ সংঘটিত হৈছিলে তো পথৰুঘাট ক'ত আছে দৰং জিলাৰ মংগলদৈ নামৰ ঠাইখনৰ ওচৰত আছে গোমতী নদীৰ পাৰত অৱস্থিত চহৰখন হৈছে গোমতী নদীৰ পাৰত এখন চহৰ আছে আৰু সেইখন চহৰ হৈছে লক্ষ্ণৌ চহৰ নেক্সট প্ৰশ্নটো গনৰীয়া কিহৰ সংক্ৰমণৰ ফলত হোৱা এবিধ ৰোগ ত' গণৰীয়া ৰোগটো কিহৰ সংক্ৰমণৰ বাবে হয় ত' বেক্টেৰিয়াৰ সংক্ৰমণৰ ফলত এই গণৰীয়া নামৰ ৰোগটো হয় মিৰ্জুমলাই কেতিয়া অসম আক্ৰমণ কৰিছিলে ষোল্লশ বাষষ্ঠি চনৰ জানুৱাৰী মাহত মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিলে ভগৱান শিৱৰ নৃত্যক কি বুলি কোৱা হয় ত' ভগৱান শিৱৰ নৃত্যক কোৱা হয় নাটৰাজ নেক্সট প্ৰশ্নটো কমতাৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিলে সন্ধ্যা নামৰ ৰজাগৰাকীয়ে কমতা ৰাজ্য প্ৰথম প্ৰতিষ্ঠা কৰিছিলে দাসিগাম ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত জম্মু কাশ্মীৰত দাচিগাম ৰাষ্ট্ৰীয় উদ্যানখন অৱস্থিত নেক্সট মহাভাষ্যখন কোনে লিখিছিলে মহাভাষ্যৰ গ্ৰন্থখন লিখিছিলে পতঞ্জলীয়ে সতি সাধনী কাৰ লগত বিবাহ হৈছিলে সতি সাধনী কাৰ লগত বিবাহ হৈছিলে নীতি পালৰ লগত এতিয়া সতি সাধনী কোন সেইটো আপোনালোকে অকণমান জানিলে তো চুতীয়া ৰাজ্যৰ শেষৰ গৰাকী ৰাণী আছিলে সতি সাধনী আৰু সতি সাধনীৰ পিতৃ কোন আছিলে ৰজা ধৰ্মধজপাল বা ধীৰ নাৰায়ণ সতীসাধনীৰ পিতৃ আছিলে ধীৰ নাৰায়ণৰ কোনো পুত্ৰ নোহোৱা হেতুকে সতি সাধনী এই নীতিপালৰ লগত বিয়া দিয়া হৈছিলে আৰু নীতিপালক সিংহাসনৰ অধিকাৰী কৰিছিলে নেক্সট ইন্দিৰা গান্ধী গ'ল্ড কাপ কোনটো খেলৰ সৈতে জড়িত তো এই হেৰি গ'ল্ড কাপটো হকী খেলৰ সৈতে জড়িত দক্ষিণ ভাৰতটোৰ আটাইতকৈ ডাঙৰ নদীখনৰ নাম কি তো সেইখন হৈছে গোদাৱৰী নদী গোদাৱৰী নদী দক্ষিণ ভাৰতৰ আটাইতকৈ ডাঙৰ নদী বাগুৰুম্বা কোন জনগোষ্ঠীৰ নৃত্য যথেষ্ট ইজি প্ৰশ্ন বাগুৰুম্বা আমাৰ বড়োসকলৰ নৃত্য জনপ্ৰিয়ভাৱে আদিকবি বুলি কাক জনা যায় আদিকবি বুলি জনা যায় বাল্মিক সতী প্ৰথা দ্বাৰা বিলুপ্ত কৰা হৈছিলে সতীপ্ৰথা উইলিয়াম বেণ্টিংকৰ দ্বাৰা বিলুপ্ত কৰা হৈছিলে আৰু সতীপ্ৰথাৰ লগত জড়িত আছিলে অন্য এগৰাকী ব্যক্তি তেওঁ হৈছে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ তলৰ কোনখন গ্ৰন্থত শিখ সম্প্ৰদায়ৰ সংগঠনৰ বিষয়ে বৰ্ণনা কৰা হৈছে শিখ সম্প্ৰদায়ৰ সংগঠনৰ বিষয়ে বৰ্ণনা কৰা হৈছে দাবিস্তান ই মাজাহিব গ্ৰন্থখনত ঊনৈছশ পঁয়ত্ৰিছ চনত কোনখন অসমীয়া ছবি মুক্তি পাইছিলে যথেষ্ট ইজি প্ৰশ্ন জয়মতী দহ মাৰ্চ ঊনৈছশ পঁয়ত্ৰিছ তাৰিখে এই জয়মতীখন মুক্তি পাইছিলে ইয়াৰ পৰিচালক কোন আছিলে জ্যোতিপ্ৰসাদ আগৰৱালা অসমৰ প্ৰথম অৰ্জুন বঁটা পাপক কোন ভোগেশ্বৰ বৰুৱা তেওঁ অসমৰ পৰা প্ৰথম অৰ্জুন বঁটা লাভ কৰিছিলে ভাৰতৰ ৰাষ্ট্ৰীয় ফল কি এইটো আমি ইয়াৰ আগৰ চেচনত জনাইছো আম জোনবিল মেলা কোনটো সম্প্ৰদায়ৰ ত' জোনবিল মেলাটো তিৱা সম্প্ৰদায়ৰ আৰু আপোনালোকে ইয়াৰ আগৰ চেচনকেইটাই চাব ইতিমধ্যে প্ৰায় পঁয়ত্ৰিছটা জি কে চেচন আগবঢ়োৱা হৈছে আমাৰ জি কে চেচনবিলাকত আপোনালোকে যথেষ্ট তথ্য পাব আৰু গোটেইবিলাক কম সময়তে লাভ কৰিব আৰু আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব এইবিলাক পি ডি এফ আপোনালোকে তাৰ পৰা ফ্ৰীতে ডাউনলোড কৰিব পাৰিব ভগা ৰজা কোনজন ৰজাৰ উপনাম আছিলে ত' ভগা ৰজা কোনজন আহোম ৰজাৰ উপনাম আছিলে চোৰামফাৰ উপনাম আছিলে অসমৰ সৰ্বাধিক জনবসতিপূৰ্ণ জিলা কোনখন ত' নগাঁও জিলাখন অসমৰ সৰ্বাধিক জনবসতিপূৰ্ণ দুখন পাহাৰীয়া জিলা বদলি কৰি মেঘালয়ৰ গঠন কৰা হৈছিলে সেই জিলা দুখন কি কি আছিলে ত' সেই জিলা দুখন আছিলে খাচী আৰু জয়ন্তীয়া পাহাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল বি টি চি এলেকাৰ অধীনত কিমানখন জিলা আছে গোটেই যি চাৰিখন জিলা আছে ত্ৰলোক্যনাথ গোস্বামীয়ে কোন বছৰত সাহিত্য অকাডেমী বঁটা লাভ কৰে তো তেওঁ ঊনৈছশ সাতষষ্ঠি চনত সাহিত্য অকাডেমী বঁটা লাভ কৰিছিলে ডক্টৰ ভূপেন হাজৰিকাই অসম ৰত্ন বঁটা কোন ক্ষেত্ৰত লাভ কৰিছে কোন ক্ষেত্ৰত সুধিছে তেওঁ কলা শাখাত বা কলাৰ ক্ষেত্ৰত ডক্টৰ ভূপেন হাজৰিকাদেৱে এই বঁটা লাভ কৰিছে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিলে এইচ জে কানিয়া ছাব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ চনত তেওঁ ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হৈছিলে ভূপেন হাজৰিকাৰ প্ৰথম গীতটি কি আছিলে অগ্নি যুগৰ ফিৰিংগতিময় এইটো ভূপেন হাজৰিকাদেৱৰ প্ৰথম গীত আছিলে বৃন্দাবন উদ্যান কোন ঠাইত অৱস্থিত মহীশূৰ কৰ্ণাটকত এই বৃন্দাবন উদ্যানখন অৱস্থিত নেক্সট বাহ্মণী বংশৰ প্ৰতিষ্ঠাপক কোন আছিলে আলাউদ্দিন বাহ্মণ শ্বাহ এই বাহ্মণী বংশৰ প্ৰতিষ্ঠাপক আছিলে কোনজন অসমীয়া ব্যক্তিক ফাঙনি কোঁৱৰ নামেৰেও জনা যায় ভাঙনি কোঁৱৰ বুলি কোনজন ব্যক্তিক জনা যায় আনন্দ চন্দ্ৰ আগৰৱালাদেৱক ভিটামিন বি ওৱানৰ ৰাসায়নিক নাম বা বৈজ্ঞানিক নাম কি থাইমিন হৈছে ভিটামিন বি ৱানৰ ৰাসায়নিক নাম বা বৈজ্ঞানিক নাম কোনজন আহোম ৰজা ৰাজত্ব কালত কছাৰী ৰাজ্যৰ অধিকাংশ আহোমে দখল কৰিছিলে চুহুংমুঙৰ দিনত কছাৰী ৰাজ্যৰ অধিকাংশ আহোমসকলে দখল কৰিছিলে শৰীৰৰ কোনটো অংগ হাপানী নামৰ ৰোগত আক্ৰান্ত হয় হাপানী ৰোগত আক্ৰান্ত হয় বংক্ৰিয়াল পেশী আমাৰ শৰীৰৰ বংক্ৰিয়াল পেশীবিলাক হাপানী ৰোগত আক্ৰান্ত হয় ডৰ ইন্দিৰা গোস্বামী অসমৰ কোনজন পণ্ডিতৰ আন এটা নাম ইন্দিৰা গোস্বামী কাৰ আন এটা নাম মামনি ৰহচম গোস্বামীৰ আটাইতকৈ সৰু উপনিষদ কোনখন মান্দক্য উপনিষদখন হৈছে আটাইতকৈ সৰু উপনিষদ মানদক্য উপনিষদ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ মৃত্যু কেতিয়া হৈছিলে পোন্ধৰশ ঊনসত্তৰ চনত গুৰুজনাৰ মৃত্যু হৈছিলে অসমীয়া সাহিত্যত আধুনিক যুগ কেতিয়া আৰম্ভ হৈছে অসমীয়া সাহিত্যত আধুনিক যোগ আৰম্ভ হৈছে ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দৰ পৰা কোন বছৰত মহাত্মা বুদ্ধৰ জন্ম হৈছিলে খ্ৰীষ্টপূৰ্ব পাঁচশ তেষষ্ঠিত মহাত্মা বুদ্ধৰ জন্ম হৈছিলে আৰু মহাত্মা বুদ্ধৰ জন্ম ক'ত হৈছিলে ইয়াৰ আগৰ ছিছনত আমি আলোচনা কৰিছোঁ আপোনালোকে সেই ছিচনটো ধুনীয়াকৈ চাই ল'ব আৰু এ ডি এৰি গ্ৰেট থ্ৰী গ্ৰেড ফ'ৰ পি ডি এফ যদি এতিয়ালৈকে কিনি নাই সোনকালে কিনি লওক আছাম জে কে পি ডি এফ ডট কম আমাৰ ৱেবছাইটত যথেষ্ট ডিছকাউণ্টত দিয়া হৈছে পঁচানব্বৈ টকাত ঊনৈছ হাজাৰ প্ৰশ্ন উত্তৰ গ্ৰেট থ্ৰিৰ পি ডি এফখন কিনি ল'ব পাৰে সম্পূৰ্ণ অসমীয়া মাধ্যম আৰু গ্ৰেড ফ'ৰৰ মাথো পঁচাশী টকাত দিয়া হৈছে বাৰ হেজাৰ প্ৰশ্ন উত্তৰ আপোনালোকে লাভ কৰিব এইখনত নেক্সট প্ৰশ্নটো হৈছে শ্ৰীমন্ত শংকৰদেৱে একশৰণ নাম ধৰ্ম প্ৰতিষ্ঠা কৰাৰ সময়ত কোনজন কোচ ৰজাৰ ৰাজত্বকাল আছিলে তো এইটো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন নৰনায়ণৰ ৰাজত্ব আছিলে ভাৰতৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল যিয়ে ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীত কাৰ্যভাৰ গ্ৰহণ কৰিছিলে তো এইটো অলৰেডি আমি আলোচনা কৰিছোঁ এইচ জে কানিয়া বা হৰিলাল জে কানিয়া তো নেক্সট প্ৰশ্নটো হৈছে অসমৰ গীতিকবি বুলি কাক জনা যায় অসমৰ গীতি কবি বুলি পাৰ্বতী প্ৰসাদ বৰুৱাদেৱক জনা যায় মাধৱদেৱে লিখা কিমানটা বৰগীত বৰ্তমান পোৱা যায় মাধৱদেৱে লিখা বৰ্তমান প্ৰায় এশ সাতাৱন্নটাকৈ বৰগীত পোৱা যায় কিন্তু গুৰুজনাই লিখা ইমান বৰগীত পোৱা নাযায় যিহেতু বনপৰাজয়ে গুৰুজনাৰ বৰগীতখিনি পুৰিছিলে মানুহৰ পাচনতন্ত্ৰত গেষ্টিক ৰস ক'ত নিহৰণ হয় পেটৰ গ্ৰন্থি বা ষ্টমাক লেণ্ডত এই গেষ্টিক ৰস নিহরণ হয় ৰামায়ণৰ মতে অমূৰ্তৰাজ কোন ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিলে তো ৰামায়ণত অমূৰ্তৰাজৰ বিষয়ে উল্লেখ আছে আৰু এই অমূৰ্তৰাজে প্রাক জ্যোতিষ কৰিছিলে বুলি ৰামায়ণত উল্লেখ আছে কোনে দুহেজাৰ বিছ চনলৈকে পদাৰ্থ বিজ্ঞানত দুবাৰকৈ নোবেল বঁটা লাভ কৰিছে দুবাৰকৈ পদাৰ্থ বিজ্ঞানতেই নোবেল বঁটা লাভ কৰিছে হৈছে জন ভাৰতৰ কোনখন ৰাজ্যত সম্ভাৰ হ্ৰদ সম্ভাৰ লেক অৱস্থিত ৰাজস্থানত এই সম্ভাৰ হ্ৰদ অৱস্থিত কোনজন কোচ ৰজাৰ দ্বাৰা কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰা হৈছিলে ত' কোচ ৰজা নৰনাৰায়ণৰ দ্বাৰা এই কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ হৈছিলে অসমৰ প্ৰথম ভাৰত ৰত্ন বঁটা বিজয়ী কোন আছিলে ত' অসমৰ প্ৰথম ভাৰত ৰত্ন বিজয়ী আছিলে গোপীনাথ বৰদলৈদেউ তলৰ কোনটো অংগ প্ৰণালীয়ে সমগ্ৰ শৰীৰত তেজ চলাচল কৰায় ত' ইয়াৰ শুদ্ধ উত্তৰ হৈছে হৃদযন্ত্ৰৰ তন্ত্ৰ মৰঙি খোৱা গোহাঁই কোন অঞ্চলৰ ৰাজ্যপাল আছিলে বা কোন অঞ্চলৰ এগৰাকী বিষয়া আছিলে তেওঁ মৰঙি প্ৰদেশৰ বিষয়া আছিলে মিজু জিলাক পূৰ্বতে কি নামেৰে জনা যায় তো এইবিলাক যথেষ্ট ইম্পৰ্টেণ্ট অসম জিকে আপোনালোকে এফালৰ পৰা মন দিব আৰু ইয়াৰ পি ডি এফটো ডাউনলোড কৰি পিছত ৰিভিজন কৰি ল'ব পাৰিব মিজু জিলাক পূৰ্বতে লোচাই পাহাৰ বুলি জনা গৈছিলে নলিনীৱালা দেৱীয়ে কোন বছৰত সাহিত্য অকাডেমী বঁটা লাভ কৰে তো তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰে ঊনৈছশ আঠষষ্ঠি চনত কোন ক্ষেত্ৰত ডক্টৰ মামনি ৰয়চম গোস্বামীয়ে অসম ৰত্ন লাভ কৰে তো অসম ৰত্ন তেওঁ সাহিত্যৰ ক্ষেত্ৰত লাভ কৰিছিলে কোচ ৰয়েল পৰিয়ালৰ কোঁচ ৰাজ পৰিয়ালৰ বিজনী শাখাৰ প্ৰতিষ্ঠাপক কোন আছিলে তো বিজনী শাখাৰ প্ৰতিষ্ঠাপক আছিলে বিজিত নাৰায়ণ এংগোলা আৰু নামিবিয়াক কোন ৰেখাই ভাগ কৰিছে তো এই দুখন দেশক ভাগ কৰা ৰেখাটোৰ নাম হৈছে ছিক্সটিনথ পেৰেলে নৰ্থ বা ষোল্ল সমান্তৰাল উত্তৰ কোন তাৰিখে য়ানডাবু সন্ধি স্বাক্ষৰিত হৈছিলে ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰীত য়ানডাবু সন্ধি স্বাক্ষৰিত হৈছিলে কোন বছৰত ৱান ডিৱাছৰ যুদ্ধ সংঘটিত হৈছিলে সোতৰশ ষাঠি চনত ৱান ডিৱাছৰ যুদ্ধ সংঘটিত হৈছিলে ভাৰতীয় সংবিধানখনত বৰ্তমান কিমানটা অনুচ্ছেদ আছে বৰ্তমান আমাৰ ভাৰতবৰ্ষৰ সংবিধানত চাৰিশ আঠচল্লিছটাকৈ অনুচ্ছেদ বা আৰ্টিকেল আছে গছ তাল কপাৰ প্লেটত কোনটো বংশৰ বংশাৱলী আছে ত' গছ তাৰ কপাল কপাৰ প্লেট ইয়াতে কামৰূপৰ পাল বংশৰ বংশাৱলী উল্লেখ আছে এতিয়ালৈকে সৰ্বাধিক উপাৰ্জন কৰা ভাৰতীয় ছবিখন কোনখন ত বাহুবলী টু দ্য কনক্লুজন এইখন কোন ধৰণৰ কম্পিউটাৰৰ তথ্যক বিচ্ছিন্ন সংকেত হিচাপে প্ৰতিনিধিত্ব কৰা হয় ত' এইবিধ কম্পিউটাৰত তথ্যবিলাকত তথ্যবিলাকক বিচ্ছিন্ন সংকেত হিচাপে প্ৰতিনিধিত্ব কৰা হয় সেয়া হৈছে আমাৰ ডিজিটেল কম্পিউটাৰ মোৱামৰীয়া বিদ্ৰোহৰ প্ৰধান কাৰণ কি আছিলে এই বিদ্ৰোহৰ প্ৰধান কাৰণ আছিলে আহোম ৰাজ্যৰ পাইক ব্যৱস্থা বা পাইক প্ৰথা অসমৰ পশ্চিমে কোনখন দেশ অৱস্থিত অসমৰ পশ্চিমে বাংলাদেশ আছে কোনটো দিন ভাৰতীয় সশস্ত্ৰ বাহিনীৰ পতাকা দিৱস হিচাপে পালন কৰা হয় তো পতাকা দিৱস হিচাপে পালন কৰা হয় সাত ডিচেম্বৰ তাৰিখটো ভাৰতীয় মূলৰ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম গৱৰ্ণৰ কোন আছিলে তো ভাৰতীয় মূলৰ বুলি কৈছে তো ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথম গৱৰ্ণৰ বেলেগ আছিলে কিন্তু ভাৰতীয় মূলৰ চাব গ'লে আমাৰ তেওঁ হৈছে চি ডি দেশমুখ শৰাইঘেতৰ যুদ্ধত মোগল সেনাৰ নেতৃত্ব কোনে দিছিলে তো অম্বৰ ৰজা ৰামসিংহই মোগল সেনাৰ নেতৃত্ব দিছিলে সৰ্বভাৰতীয় ৰাজনীতিত গান্ধীৰ প্ৰথম উদ্যোগটো কি আছিলে তো গান্ধীৰ প্ৰথম উদ্যোগটো আছিলে ৰৌলত সত্যাগ্ৰহ ভাৰতৰ সাংস্কৃতিক ইতিহাস অনুসৰি পঞ্চায়তন হৈছে সাংস্কৃতিক ইতিহাস অনুসৰি পঞ্চায়ত মানে কি পঞ্চায়তন মানে কি তো ইয়াৰ অৰ্থ হৈছে মন্দিৰ নিৰ্মাণ শৈলী পঞ্চায়তনটো এটা মন্দিৰ নিৰ্মাণ শৈলী চিলাৰাইৰ প্ৰকৃত নাম কি আছিলে শুক্লধ্বজ আছিলে চিলাৰাইৰ প্ৰকৃত নাম কোন নদীৰ ওপৰত উত্তৰাখণ্ডৰ টেহেৰী বান্ধ নিৰ্মাণ কৰা হৈছে উত্তৰাখণ্ডৰ এখন নদীৰ ওপৰত এই টেহেৰী বান্ধ নিৰ্মাণ কৰা হৈছে সেই নদীখনৰ নাম কি প্ৰশ্ন আহিব পাৰে যে টেহেৰী বান্ধটো কোনখন ৰাজ্যত আছে উত্তৰাখণ্ডত আছে আৰু উত্তৰাখণ্ডৰ ফাকিৰথী নদীত এই টেহেৰী বান্ধটো নিৰ্মাণ কৰা হৈছে মেনিনজাইটিছৰ জাইটিছ কিহৰ দ্বাৰা হোৱা ৰোগ ত' মেইন ইন জাইটিছটো বেক্টেৰিয়াৰ দ্বাৰা হোৱা এবিধ ৰোগ এজন ক'ভিড নাইণ্টিন ৰোগীৰ লগত জড়িত প্ৰধান জটিলতাটো কি ত' ক'ভিড নাইণ্টিন হ'লে উশাহ নিশাহত সমস্যা হয় নেক্সট প্ৰশ্নটো চুতীয়া বংশৰ শেষৰগৰাকী ৰাণী কোন আছিলে প্ৰথমতে আমি প্ৰশ্নটো পাইছোঁ সতী সাধনী চুতীয়া বংশৰ শেষৰগৰাকী ৰাণী আছিলে আৰু সতী সাধনী দিৱস কোন তাৰিখে পালন কৰা হয় ত' একৈছ এপ্ৰিল তাৰিখটো আমি সতী সাধনী দিৱস হিচাপে পালন কৰোঁ কথক নৃত্যৰ উৎপত্তি ক'ত হৈছে উত্তৰ ভাৰতত এই কথক নৃত্যৰ উৎপত্তি হৈছে তো এইখিনি আছিলে আজিৰ চেচনটোৰ প্ৰশ্ন উত্তৰ আপোনালোকৰ সঁহাৰি অনুসৰি আমি নেক্সট প্ৰশ্ন উত্তৰ আগবঢ়াবলৈকে সাজু আছোঁ তো যদি আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰে লাইক কৰে প্ৰায় এহেজাৰটা ভিউ আমি পাওঁ তেনেহ'লে নেক্সট ভিডিঅ'টো আপোনালোকৰ বাবে কম সময়তে আগবঢ়াম ধন্যবাদ